নমস্কাৰ আৰম্ভ কৰিছো সুপারফাস্ট প্ৰাইম টাইম 100 ষ্টুডিঅত মৰস্পিতা গোস্বামী চন্দ্ৰযান 3ৰ হেহতীয়া আপডেট সঠিকভাৱে চন্দ্ৰযান 3ৰ সকলো সিষ্টেম সময়মতে চলিছে সকলো কাম কাজ সক্ৰিয় কৰা হৈছে লেণ্ডাৰৰ সকলো পেলোড চন্দ্ৰপৃষ্ঠৰ আৰম্ভ ৰোভাৰৰ অভিযান 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ঘোষণা অনুৰলৈ শ্ৰেষ্ঠ অসমীয়া ছবিৰ সন্মান শ্ৰেষ্ঠ মিচিং ছবি বুম্বা ৰাইড হাতী বন্ধুৰ বাবে কুলদা কুমাৰ ভট্টাচাৰ্যলৈ ৰাষ্ট্ৰীয় বঁটা ধাৰাবাহিক বিতৰ্কৰ বাবে বিশ্ব মল্লযুঁজ ক্ষেত্ৰৰ পৰা নিলম্বিত ভাৰতীয় মল্লযুঁজ ফেডাৰেশ্যন UWWA অনিৰ্দিষ্টকাললৈ স্থগিত ৰাখিলে ভাৰতৰ সদস্যপদ যৌন নিৰ্যাতনৰ অভিযোগত সাঙুৰ খাইছিল ব্ৰিজভূষণ চৰণ সিঙৰ নাম জন্মৰ পাছতে পাখন মাতৃয়ে হত্যা কৰি পুতি থলে কন্যা সন্তানক জামুগুৰি হাটৰ কেৰাণী পামত নিকৃষ্টৰ বৰ্বৰ ঘটনা আৰক্ষীয়ে কৈছে অভিযুক্ত মহিলাগৰাকী গুৱাহাটীৰ আৰ এছ এছ কাৰ্যালয়ৰ ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সংঘৰ সদস্যসকলৰ সৈতে সোণোৱালৰ আলোচনা বৈঠকৰ অন্তত অসমত বিজেপিত সকলো ঠিকে আছে বুলি মন্তব্য সোণোৱালৰ ধেমাজি বোমা বিস্ফোৰণৰ ৰায়দান সকলো অভিযুক্তক দোষমুক্ত ঘোষণা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়দান 2004 চনৰ ধেমাজি বোমা বিস্ফোৰণৰ ঘটনা আটাইকেইজন অভিযুক্তক দোষমুক্ত ঘোষণা 2004 চনৰ 15 আগষ্টত সংঘটিত হৈছিল সেই জঘন্য হত্যাকাণ্ড স্বাধীনতা দিৱসৰ অনুষ্ঠানত বোমা বিস্ফোৰণ ঘটাইছিল আলফাই সেই বিস্ফোৰণত শিশু মহিলাসহ মৃত্যু হৈছিল 13 জনৰ শিশুসহ অৰ্ধশতাধিক লোক গুৰুতৰভাৱে আহত হৈছিল 2019 চনৰ 4 জুলাইত ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে সেই ঘটনাত 6 জন লোকক দোষী সাব্যস্ত কৰিছিল দীপাঞ্জলি বুঢ়াগোহাঁই মুহিসন্দিকৈ যতীন দুৱৰী লীলা গগৈক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ প্ৰশান্ত ভূঞা আৰু হেমেন গগৈ 4 বছৰ কাৰাদণ্ডৰ নিৰ্দেশ দিছিল সেই ৰায়দানক প্ৰত্যাহ্বান জনাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ভুক্তভোগী ধেমাজি কলেজৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ লবলৈ গৈ প্ৰাণ হেৰুৱাইছিল কণ কণ শিশুৱে 5 বছৰ পিছত 2009 চনত পৰেশ বৰুৱাই স্বীকাৰ কৰিছিল বিস্ফোৰণৰ দায়িত্ব 2019 চনৰ 4 জুলাইত ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে 6 জন লোকক দোষী সাব্যস্ত কৰিছিল 8 জনক ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে দোষমুক্ত ঘোষণা কৰিছিল সেই ৰায়দানক প্ৰত্যাহ্বান জনাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ভুক্তভোগী 19 বছৰৰ ন্যায়িক যুঁজৰ অন্তত উচ্চ ন্যায়ালয়ত দোষমুক্ত হল দেশ কঁপাই যোৱা ধেমাজি বোমা বিস্ফোৰণৰ অভিযুক্ত বিস্ফোৰণৰ পিছত আলফাই দায়িত্ব স্বীকাৰ কৰাৰ পিছতো কিয় ভুক্তভোগীৰ পৰিয়ালে মুখ থেকেচা খাব লগা হল উচ্চ ন্যায়ালয়ত তদন্তত গাফিলতি ৰৈ যোৱাৰ বাবে দোষীয়ে পৰ্যাপ্ত শাস্তি নোপোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে 2004 চনত সংঘটিত সেই বোমা বিস্ফোৰণে কেৱল অসমেই নহয় কঁপাই গৈছিল সমগ্ৰ দেশ 19 বছৰ পিছত অহা এই ৰায়ে স্বাভাৱিকতেই ব্যথিত কৰি তুলিছে সকলোকে তদন্তকাৰী আৰক্ষীৰ দলে উপযুক্ত তথ্য প্ৰমাণ যুগুত কৰিব নোৱাৰাৰ বাবেই হয়তো ধেমাজি বিস্ফোৰণৰ কেওজন অভিযুক্ত হৈ পৰিল দোষমুক্ত এই ৰায়ৰ পিছতেই ধেমাজিৰ ভয়ংকৰ বোমা বিস্ফোৰণ যেন হোৱাই নাছিল তেনে এক পৰিস্থিতিৰহে সৃষ্টি হল এনে এক ভয়ংকৰ ঘটনাৰ পিছতো কিয় খুঁত ৰৈ গল তদন্ত দুৰ্বল তদন্তৰ বাবে ন্যায়ৰ পৰা বঞ্চিত হল নেকি নিহতৰ পৰিয়াল এনেবোৰ প্ৰশ্ন এতিয়া দোলা দি গৈছে প্ৰতিজন লোকক চন্দ্ৰপৃষ্ঠত নামিল ৰোভাৰ প্ৰজ্ঞান বিক্ৰমৰ গৰ্ভৰ পৰা ওলাল ৰোভাৰ প্ৰজ্ঞান চন্দ্ৰপৃষ্ঠৰ ৰোভাৰ প্ৰজ্ঞানে আঁকিলে ইছৰোৰ চিহ্ন অশোক স্তম্ভৰো চাপ ৰাখিব চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম অৱতৰণৰ 7.5 ঘণ্টা পিছত ওলাই আহিল ৰোভাৰ প্ৰজ্ঞান প্ৰজ্ঞানৰ চকাত আছে অশোক স্তম্ভ ইছৰোৰ চাপ প্ৰজ্ঞান যলৈ যাব তাতে পৰিব অশোক স্তম্ভ ইছৰোৰ চাপ উল্লেখ যে লেণ্ডাৰ বিক্ৰম অৱতৰণৰ সময়ত হোৱা ধূলিময় পৰিৱেশৰ বাবে ৰোভাৰ প্ৰজ্ঞান ওলাই অহাত কিছু বিলম্ব হল চন্দ্ৰৰ মধ্যাকৰ্ষণ শক্তি কম হোৱা বাবে ধূলিবোৰ বহু সময় ধৰি শূন্যতে উপঙি থাকে ফলত লাহে লাহে ধূলিবোৰ আঁতৰি যোৱাৰ পিছতহে লেণ্ডাৰৰ পৰা ওলাই আহিল ৰোভাৰ প্ৰজ্ঞান চন্দ্ৰপৃষ্ঠত সফল অৱতৰণৰ পিছতে লেণ্ডাৰ বিক্ৰমে প্ৰেৰণ কৰিছে ইখনৰ পিছত সিখন ফটো অৱতৰণৰ লগে লগে লেণ্ডিং ইমেজৰ কেমেৰাই তুলিছিল এখন বিশেষ ফটো ইয়াত চন্দ্ৰযান 3ৰ অৱতৰণ স্থানৰ এটা অংশ দেখুওৱা হৈছে য'ত দেখা গৈছে লেণ্ডাৰ বিক্ৰমৰ এটা ভৰি আৰু ইয়াৰ লগত অহা চাহ অৱতৰণৰ সময়ত চন্দ্ৰপৃষ্ঠৰ সমতল অঞ্চল বাছি লৈছিল চন্দ্ৰযান 3ৰে টুইটযোগে কথা সদৰি কৰিলে ইছৰোৱে চন্দ্ৰপৃষ্ঠত এইবাৰ ভাৰতৰ লক্ষ্য হল সূৰ্য চন্দ্ৰযান 3ৰ সফল অৱতৰণৰ পিছতেই ছেপ্টেম্বৰত ইছৰোৰ পৰৱৰ্তী অভিলাষী প্ৰকল্প আদিত্য L1 অভিযানেৰে জড়িত তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ইতিহাস ৰচি চন্দ্ৰ জয় কৰিলে ভাৰতে বুধবাৰে সন্ধিয়া 6:04 চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত সফল অৱতৰণ কৰে চন্দ্ৰযান 3ৰে জুনবাই দেশত ইছৰোৱে গঢ়িলে মহা অভিলেখ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা ভাৰত চতুৰ্থখন ৰাষ্ট্ৰ হিচাপে পৰিগণিত হল চন্দ্ৰযান 3ৰ সফল অৱতৰণৰ পিছতেই উৎফুল্লিত হৈ পৰিছে দেশবাসী ইছৰোৰ বিজ্ঞানীসকলৰ মাজতো আনন্দৰ বন্যা অৱতৰণৰ পিছত বেংগালুৰুৰ মক্স এক্সট্ৰেকৰ সৈতে লেণ্ডাৰ বিক্ৰমৰ সংযোগ স্থাপন হয়
মক্স এক্সট্ৰেকল লেন্ডাৰ বিক্ৰমে প্ৰেৰণ কৰিছে চন্দ্ৰৰ চাৰিখন নতুন ফটো চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে দক্ষিণ আফ্ৰিকাৰ পৰাই দেশবাসীক অভিনন্দন জনায় প্ৰধানমন্ত্ৰী মোদীয়ে 26 আগষ্টত ইছৰোৰ চেয়াৰমেন এছ সোমনাথক সাক্ষাৎ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চন্দ্ৰৰ ঐতিহাসিক খোজ ডিজিটেল বিশ্বৰ অভিলেখ ইউটিউবত ইছৰোৱে গঢ়িলে নতুন অভিলেখ বুধবাৰে চন্দ্ৰযান তিনিৰ লাইভ ষ্ট্ৰিমিঙৰ নতুন অভিলেখ ইউটিউবত চন্দ্ৰযান তিনিৰ লাইভ চালে 8.06 মিলিয়ন লোকে ইয়াৰ পূৰ্বে ব্ৰাজিল আৰু দক্ষিণ কোৰিয়াৰ ফুটবল চাইছিল 6.15 মিলিয়ন লোকে ইতিহাস ৰচি চন্দ্ৰৰ বুকুত চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে সমগ্ৰ দেশৰ লগতে সমগ্ৰ বিশ্বতে দেখা গৈছে আনন্দৰ লহৰ আমেৰিকাৰ নিউয়ৰ্কত থকা প্ৰৱাসী ভাৰতীয়সকলে টাইম স্কুৱেৰত আনন্দ উপভোগ কৰে হাতত তিৰংগা পতাকা চন্দ্ৰযান তিনিৰ প্ৰতীকলৈ উৎফুল্লিত হৈ পৰে মিঠাই বিতৰণ কৰি আনন্দ উপভোগ কৰে প্ৰৱাসী ভাৰতীয়সকলে চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ বাবে ইছৰোৰ লগতে প্ৰধানমন্ত্ৰী মোদী শুভেচ্ছা জনায় আনহাতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছনেও চন্দ্ৰযান তিনিৰ সফল অৱতৰণত ভাৰতক শুভেচ্ছা জনায় চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে ব্ৰিক্ছ সদস্য দেশৰ নেতৃত্বই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অভিনন্দন জনায় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই কৰ্মৰ্জন কৰি মোদীক শুভেচ্ছা জনায় নৈশ ভোজৰ সময়ত ব্ৰিক্ছ সদস্য দেশৰ নেতাসকলে প্ৰধানমন্ত্ৰী মোদীক অভিনন্দন জনায় চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে উচ্চমুখৰ পৰিৱেশৰ সৃষ্টি হয় লণ্ডনস্থিত ভাৰতীয় উচ্চায়ুক্তৰ কাৰ্যালয়ত হাতে হাতে তিৰংগা পতাকা চন্দ্ৰযানৰ ফটো লৈ উচ্চায়ুক্তৰ কাৰ্যালয়ত বিষয়া কৰ্মচাৰীয়ে আনন্দ উল্লাস প্ৰকাশ কৰে ভাৰত মাতা কি জয় বন্দে মাতৰম শ্লোগান দিয়ে ভাৰতৰ জয়ধ্বনি দিয়ে বিষয়া কৰ্মচাৰীসকলে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে চৰ্চালৈ আহিছে চন্দ্ৰযান তিনিৰে জড়িত অসমৰ ছয় বিজ্ঞানীৰ নাম লখিমপুৰৰ স্বয়ন দত্ত তিনিচুকীয়াৰ নিধি শৰ্মা জামুগুৰিহাটৰ উদ্দীপনা কলিতা শিলচৰৰ বিশাল সিনহা পংকজ নাথ আৰু ডক্টৰ বাহাৰুল ইছলামৰ নাম আহিছে চৰ্চালৈ চন্দ্ৰযান তিনিৰ দৰে এক সফল অভিযানত জড়িত হৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল ছগৰাকী অসম সন্তানে ইতিমধ্যে চন্দ্ৰযানৰ সুষম অৱতৰণৰ পিছতে দেশজুৰি আনন্দ উল্লাস দেখা পোৱাৰ লগতে অসমতো ছয় বিজ্ঞানীক লৈ বিৰাজ কৰিছে আনন্দৰ লহৰ চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতে এতিয়া দেশজুৰি ব্যাপক আনন্দ উৎসাহ চন্দ্ৰযান তিনিত জড়িত জামুগুৰিহাটৰ বিজ্ঞানী উদ্দীপনা কলিতাক লৈ গৌৰৱান্বিত জামুগুৰিবাসী জামুগুৰিহাটৰ বাঁহবাৰী সত্ৰৰ নিবাসী অৱসৰপ্ৰাপ্ত গ্ৰন্থাগাৰিক সুৰেণ কলিতাৰ জীয়ৰী তথা ইছৰোৰ বিজ্ঞানী উদ্দীপনা কলিতায়ো চন্দ্ৰযান তিনি অভিযানৰ অন্যতম অংশীদাৰ আছিল চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতেই জামুগুৰিহাটৰ ইছৰোৰ বৈজ্ঞানিক উদ্দীপনা কলিতাৰ ঘৰত বিৰাজ কৰিছে উচ্চমুখৰ পৰিৱেশ লেণ্ডাৰ বিক্ৰমে চন্দ্ৰপৃষ্ঠত স্পৰ্শ কৰাৰ লগে লগে দুচকু খেমেকি উঠিল ইছৰোৰ বিজ্ঞানী লখিমপুৰৰ স্বয়ন দত্তৰ পিতৃ ৰঞ্জিত দত্তৰ চন্দ্ৰযান দুয়ে দিয়াৰ দৰে এয়া বিষাদৰ চকুলো নহয় এয়া আনন্দৰ চকুলো এই ঐতিহাসিক ক্ষণত আৱেগিক হৈ পৰিল বিজ্ঞানী স্বয়ন দত্তৰ পিতৃ চন্দ্ৰযান দুই বিফল হোৱাৰ পিছত মহাকাশ বিজ্ঞানী স্বয়ন দত্তৰ দেউতাকলৈ ফোন কৰি থকাথকি মাতেৰে কৈছিল আমি সফল হ'ব নোৱাৰিলোঁ দেউতা তেতিয়াৰ পৰাই এটা দুশ্চিন্তাই বাহ লৈছিল ৰঞ্জিত দত্তৰ মনত চন্দ্ৰযান তিনিৰ অভিযানৰ প্ৰস্তুতি সময়ৰ পৰাই পুৱা গধূলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে চন্দ্ৰযান তিনিক লৈ উৎফুল্লিত তিনিচুকীয়াৰ এটি পৰিয়াল ইছৰোৰ বিজ্ঞানী নিধি শৰ্মা চন্দ্ৰযান তিনিৰ সৈতে জড়িত বিগত 10 বছৰ ধৰি ইছৰোত কৰ্মৰত তিনিচুকীয়াৰ জীয়ৰী নিধি শৰ্মা চন্দ্ৰযান দুই উৎক্ষেপণৰ সময়তো ইছৰোৰ বিজ্ঞানী হিচাপে জড়িত আছিল নিধি শৰ্মা চন্দ্ৰযান তিনিৰে জড়িত অসম সন্তান বিশাল সিনহা শিলচৰৰ পিতৃ গৃহতো আনন্দ চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পিছতেই উৎফুল্লিত বিশাল সিনহাৰ পৰিয়াল চন্দ্ৰযান তিনি উৎক্ষেপণত হাইলাকান্দিৰ বৈজ্ঞানিক হাইলাকান্দিৰ চৈয়দবন্দ গাঁৱৰ ডক্টৰ বাহাৰুল ইছলাম বৰভূঞা কৰ্মৰত আছিল চন্দ্ৰযান তিনি মিছনত ঐতিহাসিক এই সফলতা তৰুণ এই বিজ্ঞানীৰ অংশগ্ৰহণত উৎফুল্লিত পৰিয়ালসহ সমগ্ৰ হাইলাকান্দিবাসী মস্কোত বিমান দুৰ্ঘটনাত মৃত্যু ৰাছিয়াৰ ৱেগনাৰ বাহিনীৰ মুৰব্বীসহ 10 জনৰ জেট বিমানখনত আছিল 7 যাত্ৰীসহ 3 জন ক্ৰু মেম্বাৰ দুৰ্ঘটনাৰ আঁৰত ৰাছিয়ান বায়ুসেনাৰ জড়িত থকাৰ অভিযোগ ৰাজধানী মস্কোৰ উত্তৰৰ দিশত এখন ব্যক্তিগত বিমান দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হয় ৱেগনাৰ চিফ য়েভগেনী প্ৰিগোজিনকে ধৰি মুঠ দহগৰাকী লোক থকা বিমানখনত কোনো এজনো লোক বাচি নাথাকে মস্কোৰ উত্তৰত অৱস্থিত টিভেৰ অঞ্চলত দুৰ্ঘটনাগ্ৰস্ত হয় জেট বিমানখন উল্লেখযোগ্য যে ৱেগনাৰ গ্ৰুপ ক্ৰেমলিনৰ মিত্ৰ শক্তিৰ ভাৰাতীয়া বাহিনী আৰু ইয়াৰ নেতৃত্বত আছে য়েভগেনী প্ৰিগোজিন জুন মাহত য়েভগেনী প্ৰিগোজিনে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে বিদ্ৰোহ কৰি নিজৰ সৈন্যৰ সৈতে মস্কোত ক্ষমতালৈ উলিয়াইছিল বেলাৰুছে হস্তক্ষেপ কৰাৰ পিছতে পিছুৱাই গৈছিল ৱেগনাৰ বাহিনী ইয়াৰ পূৰ্বে ৱেগনাৰে ৰাছিয়ান সেনাৰ সৈতে ইউক্ৰেইনৰ বিৰুদ্ধেও যুদ্ধ কৰিছিল চৰকাৰী চাকৰিক লৈ ৰমাকান্ত দেউৰীৰ বিতৰ্কিত মন্তব্য আজি মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া বিজেপি চৰকাৰৰ দিনত দুৰ্নীতি কৰি চাকৰি পাব নোৱাৰে বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে নিশা নিৰ্মীয়মান মালিগাঁও উৰণ সেতু পৰিদৰ্শনৰ সময়ত এই মন্তব্য মুখ্যমন্ত্ৰীয়ে
নির্মীয়মান মালিগাঁও উড়ন সেতু পরিদর্শন কৰি 30 আগষ্টত মুকলি হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে ৰাখি পূৰ্ণিমাৰ সন্ধিয়া 5 বজাত মুকলি হ'ব দলংখন উড়ন সেতুখন ভালকৈ ৰাখিবলৈ ৰাজ্যক আহ্বান মুখ্যমন্ত্ৰী দুৰ্গা পূজাৰ পঞ্চমীৰ দিনা মুকলি হ'ব জুৰুদৰ উড়ন সেতু কিবা কাৰণত নহলে দেৱালীৰ আগত মুকলি হ'ব বুলি মন্ত্ৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৰপেটা ৰোডত নতুন এখন উড়ন সেতু মুকলি হ'ব দুই দিনতে পাগলাদিয়া নদীৰ ওপৰত দলং উদ্বোধন হ'ব ডিসেম্বৰত নলবাৰীত এখন উড়ন সেতু উদ্বোধন হ'ব এপ্ৰিলৰ ভিতৰত ডিব্ৰুগড়ত আৰু এখন উড়ন সেতু হ'ব ফেব্ৰুৱাৰী 1 তাৰিখে যোৰহাটত এখন উড়ন সেতু হ'ব ছেপ্টেম্বৰত ভেলুৰত অসম ভৱন উদ্বোধন হ'ব যোৱা দুবছৰে কৰা কামৰ ফল এপ্ৰিল মাহলৈকে দেখা পাব এপ্ৰিলৰ আগতে ৰাষ্ট্ৰীয় ঘাইপথৰ আটাইকেইখন দলং সম্পূৰ্ণ হ'ব বেহাৰবাৰী উড়ন সেতু এই মাহতে সম্পূৰ্ণ হ'ব আৰ বি আইৰ পৰা বামুনি মৈদামৰ উড়ন সেতু নিবিদা সম্পূৰ্ণ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ সংযোগী দলংখন সম্পূৰ্ণ হ'বলৈ আৰু 8 মাহৰ প্ৰয়োজন হ'ব অহা দুমাহৰ ভিতৰত মুকলি হ'ব ফাঁচী বজাৰৰ বটানিকেল পাৰ্ক এই ঘোষণা মুখ্যমন্ত্ৰীয়ে মালিগাঁও উড়ন সেতুৰ কাম বিগত দুবছৰ 4 মাহ ধৰি চলি আছে ৰাইজক আকৰ্ষণৰ বাবে উড়নীয়া সেতুৰ ওপৰত ৰামধেনুৰ বিভিন্ন আকৃতি নিৰ্মাণ কৰা হৈছে তিনিআলিৰ জংচনত সাংকেতিক দৃষ্টিৰে পৃথিৱীৰ গ্ল'ব এটা নিৰ্মাণ কৰা হৈছে তলৰ খুঁটাসমূহত অসমীয়া বাদ্যযন্ত্ৰ অৰণ্যত থকা বন্যপ্ৰাণীসমূহ অংকন কৰা হৈছে এইবোৰ কোনো বিশিষ্ট ব্যক্তিৰ নামত মুকলি নহয় সেতুখন উড়ন সেতুখনৰ নাম হ'ব মালিগাঁও উড়ন সেতু পুনৰ হিমাচল প্ৰদেশত দুষ্ট প্ৰকৃতিৰ সংহাৰ 24 ঘণ্টাত হিমাচলৰ কুল্লুত কেইবাটাও ভূমিস্খলন প্ৰচণ্ড বৃষ্টিপাত আৰু ভূমিস্খলনত পুনৰ 12 জনৰ মৃত্যু কুল্লুৰ আমনি চহৰত বাছ ষ্টেণ্ডৰ সমীপত হুৰহুৰাই কহিল 8টাকৈ প্ৰকাণ্ড অট্টালিকা ভূমিস্খলনৰ ফলত বন্ধ হৈ আছে 400ৰ অধিক পথ হিমাচল প্ৰদেশৰ চিমলাকে ধৰি 12 জিলাত ৰেড এলাৰ্ট প্ৰচণ্ড বৃষ্টিপাত আৰু ভূমিস্খলনত কুল্লু আৰু মাণ্ডিত সৰ্বাধিক ক্ষতিসাধন হয় মিজোৰামৰ দলং খহি মৃত্যু হোৱা লোকৰ সংখ্যা 18 জনলৈ বৃদ্ধি বুধবাৰে খহি পৰিছিল নিৰ্মীয়মান এখন ৰেল দলং দুৰ্ঘটনাৰ পিছতে প্ৰায় 30ৰ পৰা 40জন শ্ৰমিক আৱদ্ধ হৈ আছিল বুধবাৰে 17জন শ্ৰমিক মৃতদেহ উদ্ধাৰ হৈছিল বৃহস্পতিবাৰে মৃতকৰ সংখ্যা বৃদ্ধি 18জনলৈ অসীম চক্ৰৱৰ্তীক চাকৰিৰ পৰা নিলম্বন নলবাৰী সংস্কৃত কলেজৰ প্ৰবক্তা আছিল অসীম চক্ৰৱৰ্তী 19 আগষ্টৰ পৰা কাৰ্যকৰী হোৱাকৈ নিলম্বন কৰা হৈছে উচ্চ শিক্ষা সঞ্চালকালয়ে এক নিৰ্দেশনা যোগে নিলম্বন কৰে অভিযুক্ত অসীমক বৰ্তমান আৰক্ষীৰ জিম্মাত আছে সংস্কৃত কলেজৰ প্ৰবক্তা অসীম চক্ৰৱৰ্তী ইন্দ্ৰাণী আত্মহত্যাকাণ্ডত নাম সাঙুৰ খাইছিল অসীমৰ 15 দিনৰ আৰক্ষীৰ জিম্মাত অনুৰাগ চলিহাৰ বিৰুদ্ধে চান্দমাৰী থানাত এজাহাৰ দাখিল চাকৰি দিয়াৰ নামত 4,00,000 টকা দিছিল অনুৰাগ আৰু ইন্দ্ৰাণীক 325/23 নম্বৰত গোচৰ ৰুজু ভুক্তভোগী প্ৰাৰ্থীৰ উক্ত গোচৰৰ ভিত্তিত পুনৰ অনুৰাগক 7 দিনৰ জিম্মাত লৈ আৰক্ষীয়ে ইন্দ্ৰাণী আত্মহত্যাৰ ন তথ্য পোহৰলৈ আৰক্ষীৰ জেৰাত মুখ খুলিছে অভিযুক্ত অনুৰাগ চলিহা আত্মহত্যাৰ এঘণ্টা পূৰ্বে ইন্দ্ৰাণীয়ে ফোন কৰিছিল অনুৰাগ চলিহাক ফটো ভাইৰেলৰ বাবে মই আত্মহত্যা নকৰোঁ বুলি কৈছিল অনুৰাগক ধৰাৰ বাবে মই আত্মহত্যা কৰিম বুলি অনুৰাগক কৈছিল ইন্দ্ৰাণী তহবিলদাৰে চাকৰিৰ নামত কোটি কোটি টকা সংগ্ৰহ কৰিছিল অনুৰাগ আৰু ইন্দ্ৰাণীয়ে যিসকল প্ৰাৰ্থীয়ে চাকৰিৰ বাবে ধন দিছিল সেইসকলে চাকৰি নাপায় হেঁচা দিছিল আৰক্ষীৰ জেৰাত অনুৰাগে স্বীকাৰ কৰিছে প্ৰতিজন প্ৰাৰ্থীৰ পৰা চাকৰিৰ নামত 3,00,000 টকা লোৱাৰ কথা 2,00,000 টকা হেনো ওপৰ মহলা দিব লাগে বুলি কৈছিল ইন্দ্ৰাণীয়ে বাকী 50,000 টকা থাকিব ইন্দ্ৰাণী আৰু অনুৰাগৰ মাজত সেই টকাৰ বিলাসী বাহন ক্ৰয় কৰিছিল ইন্দ্ৰাণী অনুৰাগে ইন্দ্ৰাণীয়ে ক্ৰয় কৰিছিল গ্ৰেণ্ড ভিটাৰা আৰু অনুৰাগে ক্ৰয় কৰিছিল স্কৰ্পিঅ' বাহন যিকোনো মুহূৰ্তত বিজেপি কিষাণ মৰ্চা নেতৃক তৃষ্ণা শৰ্মাকো গ্ৰেপ্তাৰ আছে সম্ভাৱনা মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰা ৰেঞ্জাৰ বাবলু ডেক কোকৰাঝাৰ চহৰৰ ঘৰত আৰক্ষী আৰু দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত গ্ৰেপ্তাৰ প্ৰায় এঘণ্টা ধৰি অভিযান চলাই ডেৰ ঘৰত বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ বেংক একাউণ্ট আদি তদন্ত কৰে অভিযানৰ পিছত সংবাদ মাধ্যমৰ আগত মুখ খোলা নাই তদন্তকাৰী দলটোৱে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই উৎপোচ লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল ধুবুৰী জিলাৰ চাপটগ্ৰাম আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ ৰেঞ্জাৰ বাবলু ডেক বুধবাৰে মৃতদেহ লৈ হস্পিটেলৰ সন্মুখত উতাল প্ৰতিবাদ ৰাইজৰ ভুল চিকিৎসাৰ বাবে ছাত্ৰীগৰাকীৰ মৃত্যুৰ অভিযোগ পৰিয়ালৰ নিশা নলবাৰীৰ সাৰথী হস্পিটেলত উত্তেজনা এগৰাকী ছাত্ৰীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি বৃহস্পতিবাৰে টিউমাৰৰ অস্ত্ৰোপচাৰ সম্পন্ন হৈছিল কিশোৰীগৰাকীৰ অস্ত্ৰোপচাৰৰ পিছত সংজ্ঞা ঘূৰি নহাত প্ৰেৰণ কৰিছিল গুৱাহাটীলৈ জি এন আৰ চি হস্পিটেলত ভৰ্তি কৰা হৈছিল কিশোৰীগৰাকীক জি এন আৰ চিত চিকিৎসাধীন অৱস্থাত মৃত্যু কিশোৰীগৰাকীৰ সাৰথী হস্পিটেলৰ সন্মুখত মৃতদেহ লৈ প্ৰতিবাদ মৃত কিশোৰীগৰাকী নিউক্লিয়াছ একাডেমীৰ ছাত্ৰী ডলাৰ ডি বৈশ্য উল্লেখযোগ্য যে বৃহস্পতিবাৰে কিশোৰীগৰাকীক কালকলতিৰ তলত ফোঁহা উঠাৰ বাবেই চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল কিন্তু অস্ত্ৰোপচাৰ কৰাৰ পিছতে সংজ্ঞাহীন হোৱাৰ পিছত গুৱাহাটীলৈ স্থানান্তৰ কৰিছিল চিকিৎসকে গুৱাহাটীৰ জি এন আৰ চি হস্পিটেলতো সংজ্ঞা ঘূৰি নহাত ক্ষিপ্ত হৈ পৰে পৰিয়ালৰ লোক তথা ৰাইজ নিশা ছাত্ৰীগৰাকীৰ মৃতদেহ সাৰথী হস্পিটেলৰ গেটত নমাই
লৈ দুপৰ নিখালকে প্ৰতিবাদ কৰে মহানগৰ ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী বাহনে খুন্দুৱাৰ ফলত এজন নিহত লালমাটিৰ গিম ভিলেজৰ পৰা বেহাৰবাৰীলৈ যোৱা পথত দুৰ্ঘটনা ফৰ্ট ফিগো বাহনে মহতিয়ালে চাৰিজনক ঘটনাত নিহত সুনীল কুমাৰ একেখন বাহনে পুনৰ ৰাষ্ট্ৰীয় ঘাইপথত খুন্দিয়ালে দুখনকৈ বাহন দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰোঁতে পুনৰ বেহাৰবাৰীত বিদ্যুৎ পৰিবাহী খুঁটাত খুন্দা আঘাতপ্ৰাপ্ত হয় চালকজন সুৰাপান কৰি বাহন চলোৱাৰ বাবে এই ঘটনা ছচিয়েল মিডিয়াত এইবাৰ অপদস্থ কৰা হল কণ্ঠশিল্পী দীপলিনা ডেকাক ডেকা সদুষ্ট প্ৰকৃতিৰ লোকে দীপলিনাৰ ফটো অশ্লীলভাৱে বিকৃত ঘটাই ছচিয়েল মিডিয়াত ভাইৰেল কৰাৰ পিছতে চৰম অপমান বোধ কৰিছে কণ্ঠশিল্পীগৰাকী আগে আগে দৌৰিছে এগৰাকী ব্যক্তি পিছে পিছে সাংবাদিকৰ কেমেৰা হাইলাকান্দিৰ জহিৰুল ইছলাম নামৰ ভুৱা এম বি বি এছ ডাক্তৰক বহু খেদা ৰাইজৰ দীৰ্ঘদিনৰ পৰা জহিৰুলে হাইলাকান্দিৰ বিভিন্ন ফাৰ্মাচীত চেম্বাৰ পাতি চিকিৎসা চলাই আহিছিল বাক্সাৰ খানেলিয়া পামৰ ৰিজাৰ্ভত উত্তপ্ত পৰিস্থিতি ৰোগী জংঘৰৰ মাজত অসংযত অৱস্থাত ৰাইজে উদ্ধাৰ কৰিলে এগৰাকী কিশোৰীৰ সৈতে এটা লম্পট কিশোৰীগৰাকীৰ সৈতে অপকৰ্মত লিপ্ত লম্পটো অহুপা গাঁৱৰ ৰাজীৱ আলী প্ৰেমৰ চলনাৰে ফুচলাই নি কিশোৰীগৰাকীৰ সৈতে অপকৰ্মত লিপ্ত হৈছিল লম্পটো খেত্ৰী জব্দ গোধন ভৰ্তি বাহন খেত্ৰী আৰক্ষীয়ে অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি পাঁচখনকৈ বাহন জব্দ কৰিছে বাহন কেইখনৰ পৰা উদ্ধাৰ কৰিছে ৫৩টাকৈ চোৰাং গৰু নগাঁৱৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল গোধনসমূহ তিনি সৰবৰাহকাৰী ঘাটক আৰক্ষী বাক্সাৰ শ্ৰীপুৰ দেউৰত শোকাবহ ঘটনা পুখুৰীত মাছক আহাৰ দিবলৈ গৈ এজনৰ সলিল সমাধি মৃত যুৱকজনৰ নাম নৱজিৎ ৰয় নিখোজ হোৱাৰ কেইবা ঘণ্টাৰ অন্তত পুখুৰীত উপঙি থকা অৱস্থাত আৰক্ষীৰ সহযোগত এছ ডি আৰ এফে উদ্ধাৰ কৰে মৃতদেহ জনপ্ৰিয় পেৰৌতি গায়ক ত্ৰৈলোক্য সোণোৱালৰ মৃত্যু বৃহস্পতিবাৰে পুৱতি নিশা ডিব্ৰুগড় অসম মেডিকেল কলেজত মৃত্যু হয় জনপ্ৰিয় শিল্পীজনৰ কেইবা হাজাৰ পেৰৌতি গীত গাই বিপুল জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হোৱা ত্ৰৈলোক্য সোণোৱালৰ ঘৰ লখিমপুৰৰ আজাদ ভৰ্তি সোণোৱাল গাঁও গুৱাহাটীৰ পৰা সন্ধানী তেজপুৰৰ যুৱতী তেজপুৰ দেউৰী গাঁৱৰ ৰিম্পী বৰাৰী নামৰ যুৱতীগৰাকী তামিলনাডুত কৰ্মৰত আছিল ঘৰৰ পৰা তামিলনাডুলৈ বুলি যোৱাৰ পথত ৰহস্যজনকভাৱে সন্ধানী হৈ পৰে যুৱতীগৰাকী ধেমাজিৰ দৰে ঘটনাক লৈ অনুশোচনা নাই অনুপ চেতিয়াৰ ৰায়দানৰ পিছতে সশস্ত্ৰ সংগ্ৰামত তেজৰ নৈ বয় বুলি মন্তব্য অনুপ চেতিয়াৰ অভিযুক্তক ক্ষমা কৰি দিবলৈ অনুপ চেতিয়াৰ অনুৰোধ ভুক্তভোগীৰ পৰিয়ালে অভিযুক্তক ক্ষমা কৰক মানৱীয়তাৰ দৃষ্টিৰে ইয়াক ক্ষমা কৰা উচিত অভিযুক্তৰ পৰিয়ালো চৰমজুৰ অৱস্থাৰ মাজত আছে তদন্তকাৰী বিষয়াই উপযুক্ত তথ্য দাখিল কৰিব নোৱাৰিলে আদালতে উচিত ন্যায় প্ৰদান কৰিছে বুলি মন্তব্য ধেমাজি বিস্ফোৰণৰ ৰায়দানক লৈ আলোচনা পন্থী আলফা নেতা মৃণাল হাজৰিকাৰ মন্তব্য ন্যায় ব্যৱস্থাই দিয়াই ৰায়ত ক'বলগীয়া একেশ নাই কণ কণ শিশুক মৃত্যুমুখলৈ ঠেলি দিয়া ঘটনাটো পৰিকল্পিত নাছিল এয়া এক দুৰ্ঘটনা আছিল চৰকাৰী নিৰাপত্তা ব্যৱস্থা কটকটীয়া নাছিল বাবে এই ঘটনা হৈছিল ধেমাজি বিস্ফোৰণৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে সকলো অভিযুক্তক দোষমুক্ত ঘোষণা কৰা ৰায়দানক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জ্যেষ্ঠ অধিবক্তা নেকি বুজাবান ধেমাজি বিস্ফোৰণৰ অভিযুক্তক দোষমুক্ত ঘোষণাৰ পিছতে ক্ষিপত ফাটি পৰিছে ভুক্তভোগীৰ পৰিয়ালসমূহ তদন্ত প্ৰক্ৰিয়াত গাফিলতি আছে ধেমাজি আৰক্ষীয়ে গাফিলতি কৰাৰ অভিযোগ নিহত বীৰ শইকীয়াৰ ভাতৃয়ে এই অভিযোগ আলফাই দায়িত্ব স্বীকাৰ কৰাৰ পিছতো দোষী দোষমুক্ত কেনেকৈ হ'ল ২০১৯ চনৰ পিছত তদন্তক লৈ প্ৰশ্ন ধেমাজি আৰক্ষীৰ তদন্তৰ প্ৰতিবেদনক লৈ প্ৰশ্ন গ্ৰীণ শইকীয়াৰ ভাতৃৰ চি বি আই তদন্তৰ দাবী গ্ৰীণ শইকীয়াৰ ভাতৃৰ ১৩ শ্বহীদৰ ন্যায়ৰ বাবে মুখ্যমন্ত্ৰীক আহ্বান আমি কোনো কাৰণতে অভিযুক্ত সাৰি যোৱাটো নিবিচাৰোঁ ১৩টিকৈ ল'ৰা ছোৱালী হত্যা কৰি কেনেকৈ মুক্তি পাব পাৰে ধেমাজি বিস্ফোৰণত নিহত গ্ৰীণ শইকীয়াৰ মাতৃৰ এই প্ৰতিক্ৰিয়া আমি আদালতৰ ৰায়দানত সন্তুষ্ট নহয় যি দোষী সি শাস্তি পাবই লাগিব তেওঁলোক অনুতপ্ত নহয় আমাৰ আত্মাইহে কান্দি আছে প্ৰতিক্ৰিয়া প্ৰকাশ নমিতা গগৈৰ মাতৃৰ ধেমাজি বিস্ফোৰণৰ অভিযুক্তক উচ্চ ন্যায়ালয়ে দোষমুক্ত ঘোষণা কৰাৰ পিছতে প্ৰতিবাদ মুখৰ হৈ পৰিছে লখিমপুৰ অসমীয়া যুৱ মঞ্চই ৰাজপথত সাব্যস্ত কৰিছে প্ৰতিবাদ নিৰীহৰ হত্যাকাৰীক ফাঁচীৰ দাবী প্ৰতিবাদকাৰী প্ৰতিবাদকাৰীসকলে ভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে পৰিস্থিতি শুকুৰবাৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ১০০ সংখ্যক কেবিনেট বৈঠক বিয়লি জনতা ভৱনত অনুষ্ঠিত হ'ব ১০০ সংখ্যক বৈঠক কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা প্ৰয়াত দেবেন দত্তৰ ঘৰত মুখ্যমন্ত্ৰী চিকিৎসাৰ ক্ষেত্ৰত খৰচৰ হিচাপ ল'লে মুখ্যমন্ত্ৰীয়ে প্ৰতিবেদনত থকা কিছুমান কথা মনোগ্ৰাহী হোৱা নাই বুলি মন্তব্য ব্লাড বেংক তেজ নথকা বিষয়টোক লৈ চিন্তিত মুখ্যমন্ত্ৰী প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস উপদেশতকৈ আহি ভাল বিজেপি সমালোচনা কৰা গৌৰৱ গগৈ কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কাজিৰঙা এৰি নগাঁৱত আহি জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈক কিয় কষ্ট দিব লাগে বুলি প্ৰশ্ন জ্যেষ্ঠ সন্মান কৰা গৌৰৱ গগৈয়ে নগাঁও লোকসভা সমষ্টিত প্ৰদ্যুৎ বৰদলৈক এৰি দিয়ক বুলি তেওঁলোকে আহ্বান জাগিৰোডৰ ঐতিহাসিক জুনবিলা পাৰত নৱনিৰ্মিত অতিথি গৃহ উদ্বোধন কৰি মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ
উদ্বোধনী অনুষ্ঠানত গুভা ৰজা দীপ সিং দেও ৰজাৰ লগতে উপস্থিত থাকে মধ্য অসমৰ কেইবাগৰাকীও তিৱা ৰজা। নগাঁৱত হাতত হেংদাং লৈ বিজেপিৰ বিৰুদ্ধে যুঁজ ঘোষণা কংগ্ৰেছৰ। জিলা কংগ্ৰেছৰ কাৰ্যালয়ত ঢাল তৰোৱাল লৈ সাজু ভূপেন বৰা। ভূপেন বৰাৰ লগতে ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈ, দেৱব্ৰত শইকীয়া আৰু নুৰুল হুছেইনৰ ৰণসংকাৰ। আগ্ৰাবা মহিলাৰী ক্ষমতা লাগে, আমি তেওঁ ক্ষমতা পোৱাটো বিচাৰোঁ, কিন্তু এতিয়া তেওঁ ক্ষমতা নাপায়। সংবাদমেলত এই মন্তব্য সাংসদ দিলীপ শইকীয়াৰ। সদ্য বিজেপি ত্যাগী নেতা কাৰ্তিক বৰুৱে কৰা কেতবোৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলীপ শইকীয়াৰ। ওদালগুৰি জিলা বিজেপিৰ সভাপতি ৰাজ্যিক কাৰ্যনিৰ্বাহক কাৰ্তিক বৰুৱে ৰাজ্যিক বিজেপিৰ নেতৃত্বৰ প্ৰতি ক্ষোভিত হৈ বিজেপি এৰি বিপিএফত যোগদান কৰিছিল। বিজেপিৰ নেতৃত্বৰ বিৰুদ্ধে কেতবোৰ অভিযোগ আনিছিল। কাৰ্তিক বৰুৱে নিজৰ স্বাৰ্থ পূৰণ নোহোৱাৰ বাবে দল এৰি গৈছে বুলি মন্তব্য। গোৱালপাৰা জিলাত শেহতীয়াকৈ বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ আৰু ডেংগী ৰোগৰ প্ৰাদুৰ্ভাৱ। জিলাৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডঃ জয়ন্ত কুমাৰ দাসে জানিবলৈ দিয়া মতে, যোৱা এটা মাহৰ ভিতৰত জিলাখনত জাপানীজ এনকেফেলাইটিছ ৰোগত ছজনকৈ লোক আক্ৰান্ত হৈ দুজনৰ মৃত্যু হৈছে। বিপৰীতে তিনিজন সম্পূৰ্ণৰূপে সুস্থ হৈছে আৰু এজন চিকিৎসাধীন হৈ আছে। একেদৰে ডেংগী ৰোগত ছজন লোক আক্ৰান্ত হৈ চাৰিজন সুস্থ হোৱাৰ বিপৰীতে দুজন চিকিৎসাধীন। ইফালে জাপানীজ এনকেফেলাইটিছ আৰু ডেংগী ৰোগ প্ৰতিৰোধৰ কাৰণে স্বাস্থ্য বিভাগে দিনে নিশাই কাম কৰি আছে। মংগলদৈত পুনৰ ছিগিল, নোৱা নদীৰ মথাউৰি। দুমাহ পূৰ্বে ছিগা অংশত পুনৰ ছিগিল মথাউৰি। উপহুপাৰা গাঁও পঞ্চায়তৰ কামাৰপাৰা, গুচাই গাঁও, টেঙাখাটি, কপালী, বস্তিকে ধৰি কেইবাখনো গাঁও প্লাৱিত। হাহাকাৰ বন্যাত ৰাইজৰ। কেঁচা চাহপাতৰ উচিত মূল্য বিচাৰি গোলাঘাটৰ ৰাজপথত ক্ষুদ্ৰ চাহ খেতিয়কৰ প্ৰতিবাদ। ব্যাপক হাৰত কেঁচা চাহপাতৰ মূল্য হ্ৰাস হোৱাত এতিয়া হাহাকাৰ লাগিছে ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজত। একাংশ বটলিফ ফেক্টৰীয়ে মূল্য হ্ৰাস কৰি কৃষক শোষণ সৰিয়হ আৰু ঠিকাদাৰ কাম কাজত অসন্তুষ্ট হৈ ৰাজপথলৈ ওলাই আহিল ৰাইজ। দেৰগাঁৱৰ ইকৰাণীৰ গেলাবিল নৈ খহনীয়া ৰোধত অনিয়মৰ অভিযোগ ৰাইজৰ। খহনীয়া ৰোধৰ জিঅ' বেগ স্থাপনৰ অভিযোগ উত্থাপন কৰি জিলা আয়ুক্তলৈ প্ৰেৰণ কৰে অভিযোগ পত্ৰ। বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত শিৱসাগৰ নাও যানবাসী। গাঁওখনত খোৱা পানীৰ অভাৱ দূৰ কৰিবলৈ জল জীৱন মিছনৰ অধীনত পাইপ টেপ আদি স্থাপন কৰিছিল যদিও আজি পৰ্যন্ত নোলাল পানী। দৰিকা নদীৰ লেতেৰা পানীৰ ওপৰতে ভৰসা নাও যানবাসীৰ। অসম ৰাজ্যিক পৰিবহণ নিগমৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী হা হুমুনিয়া। জীৱনৰ বিয়লি বেলাত পানী ধাৰ নচৰা অৱস্থাত ৰাজ্যিক পৰিবহণ নিগমৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী পটৰ উদ্ধৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে সংবাদমেল পাতি মুখ্যমন্ত্ৰীৰ আহ্বান জনাই জীয়াই থাকিব পৰাকৈ কিবা এটা ব্যৱস্থা কৰক। পুনৰ প্ৰতিবাদ মুখৰ শিলসাঁকো। জি এম ডিয়ে সীমা নিৰ্ধাৰণৰ বিৰোধিতা কৰে শিলসাঁকোৰ উচ্চেদিত ৰাইজে। উচ্চেদিতক পুনৰ সংস্থাপনৰ অবিহনে সীমা নিৰ্ধাৰণ কৰিলে ভয়ংকৰ পৰিস্থিতিৰ হুংকাৰ প্ৰতিবাদ কৰে। শিলসাঁকোৰ লিচাং নগৰত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ লোকসকলৰ। প্ৰতিবাদকাৰীসকলে আমাক পুনৰ সংস্থাপন লাগিবই, পুনৰ সংস্থাপন নিদিয়াকৈ সীমা নিৰ্ধাৰণ কৰিবলৈ দিয়া নহ'ব, মাটি আমাক লাগিবই, থলুৱাৰ ওপৰত অত্যাচাৰ বন্ধ কৰক, জি এম ডিএৰ দালাল ৰাজ বন্ধ কৰক, নাৰায়ণ ডেকা হাই হাই আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। কলিয়াবৰত মাছ ধৰিবলৈ গৈ খুলিৰ সমাধি এজনৰ মৃত লোকজন জগদীশ দাস। কলিয়াবৰৰ নলতলিত সংঘটিত হৈছে ঘটনা। এছ ডি আৰ এফে উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ। মাছ ধৰিবলৈ গৈ দ পুখুৰীত পৰি মৃত্যু হ'ল লোকজনৰ। আৰু ইয়াৰ লগতে ছুপাৰফাষ্ট প্ৰাইম টাইম 100ৰ পৰা বিদায় লৈছো। নমস্কাৰ।